নমস্কাৰ টাইম এটা দৰ্শকলৈ মই দীপাংকৰে লৈ আহিছোঁ এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ আৰু লকডাউন 4.0 বাবে ৰাজ্য চৰকাৰ অসম চৰকাৰৰ ইতিমধ্যে গাইডলাইন প্ৰকাশ কৰিছে নিজাববীয়াকৈ গাইডলাইন প্ৰকাশ কৰিছে আৰু এই সময়ছোৱাত দেখিবলৈ পোৱা গৈছে যে ইতিমধ্যে গাইডলাইনৰ উল্লেখ কৰিছে সন্ধিয়া 7 বজাৰ পৰা পুৱা 7 বজালৈ সান্ধ্যায়ন জাৰি থাকিব ৰাজ্যত আৰু বাফাৰ জোন আৰু কণ্টেইনমেণ্ট জোনক বাদ দি আন প্ৰান্তত শিথিলতা অনা হৈছে আৰু সকলো ধৰণৰ উদ্যোগ অসমত খোলা থাকিব উদ্যোগত কাম কৰা শ্ৰমিকসকলে নিজৰ শিফট মতে অহা যোৱা কৰিব পাৰিব আৰু চাহ উদ্যোগ সকলো সময়তে খুলিব পাৰিব অহা যোৱা কৰিব পাৰিব চাহ শ্ৰমিকসকলেও আৰু ওয়্যাৰ হাউস আৰু কৰ্মৰত লোকসকলেও সকলো সময়তে অহা যোৱা কৰিব পাৰিব বুলি উল্লেখ কৰিছে গাইডলাইনত এফচিআই এলপিজি পেট্ৰলিয়াম সেৱা 24 ঘণ্টাই অব্যাহত ৰাখিব পাৰিব বুলি উল্লেখ কৰিছে গাইডলাইনত আৰু সন্ধিয়া 7 বজালৈ ই-কমাৰ্চৰ সামগ্ৰী অনানিয়া কৰিব পাৰিব বুলি জনাইছে আৰু অটোমোবাইল প্ৰতিষ্ঠানসমূহ পুৱা 7 বজাৰ পৰা সন্ধিয়া 7 বজালৈ খোলা থাকিব বুলি উল্লেখ কৰিছে গাখীৰ মাছ সহ অত্যাৱশ্যকীয় সেৱাসমূহ অব্যাহত ৰাখিব পাৰিব বুলি উল্লেখ কৰিছে গাইডলাইনত ইতিমধ্যে কালি কেন্দ্ৰীয় চৰকাৰে গাইডলাইন প্ৰকাশ কৰিছিল আৰু ৰাজ্য চৰকাৰৰ ফালৰ পৰাও অসমৰ বাবে ইতিমধ্যে গাইডলাইন প্ৰকাশ কৰিছে আৰু গাইডলাইনত এই সমূহ তথ্য ইতিমধ্যে উল্লেখ কৰিছে আমি অধিক তথ্যৰ বাবে যাব বিচাৰিছো নিউজ ডেস্কত আছে জ্যোতিদীপ বৈশ্য পোনপটীয়াভাৱে আপোনাৰ ওচৰলৈ আহিছো যেহেতু ইতিমধ্যে অসম চৰকাৰেও নিজাববীয়াকৈ গাইডলাইন প্ৰকাশ কৰিছে আৰু বহুকেইটা নীতি নিয়ম ইতিমধ্যে তেওঁলোকে উল্লেখ কৰিছে সবিশেষ কি জনাব হয় দীপাংকৰ এই মুহূৰ্তত আমি টাইমিটৰ দৰ্শকক দেখুৱাম অসমৰ মুখ্য সচিব কুমাৰ সঞ্জয় কৃষ্ণই কিছু মুহূৰ্তৰ আগতে এইসমূহ গাইডলাইনৰ কথা অসম চৰকাৰে যি প্ৰকাশ কৰিছে কেন্দ্ৰই যি গাইডলাইন কালি প্ৰকাশ কৰিছিলে চতুৰ্থটো লকডাউনৰ বাবে 4.0 বাবে সেই গাইডলাইন অসম চৰকাৰে কিছু হালসলনি কৰি প্ৰকাশ কৰিছে মই প্ৰথমতে আপোনালোকক দেখুৱাইছো এই কুমাৰ সঞ্জয় কৃষ্ণৰ এয়া টুইটাৰ একাউণ্ট য'ত তেওঁ ৰিলেক্সেশ্যনৰ কথা এই গাইডলাইনত প্ৰকাশ কৰিছে কি ৰিলেক্সেশ্যন দিয়া হৈছে The permitted activities with restriction are follows except in containment and buffer zone অৰ্থাৎ containment zone আৰু buffer zoneত কোনো ধৰণৰ শিথিলতা নাই যেটো কেন্দ্ৰই কৈছিলে অসম চৰকাৰে ঠিক একেটা কথাই উল্লেখ কৰিছে containment আৰু buffer zoneক বাদ দি কি কথা কোৱা হৈছে All industries and their supply chain are allowed to operate without the need of any specific order. All personnel working there in shift are allowed to commute to work as per shift timing. অৰ্থাৎ সকলো ধৰণৰ উদ্যোগ কণ্টেইনমেণ্ট আৰু বাফাৰ জোনত বাদ দি অসমৰ সকলো উদ্যোগ খোলা হ'ব এই উদ্যোগসমূহলৈ যি সামগ্ৰী অনাৰ ছাপ্লাই চেইন হেয়া খোলা থাকিব আৰু এই উদ্যোগসমূহত যিসকল কৰ্মচাৰী আছে তেওঁলোকেও সকলো সময়তে নিজৰ শিফট অনুসৰি যাত্ৰা কৰিব পাৰিব এয়া প্ৰথমটো ৰিলেক্সেশ্যন দিয়া হৈছে দ্বিতীয়টো ৰিলেক্সেশ্যন মই জনাই আছো আপোনালোকক ইয়াত উল্লেখ কৰা হৈছে টি ইণ্ডাষ্ট্ৰিজ এণ্ড ৱৰ্কাৰ্ছ এংগেজ দেয়াৰ ইন আৰ ফলোড টু অপাৰেট এট অল টাইমছ চাহ উদ্যোগ আৰু ইয়াৰ লগত জড়িত যিসকল শ্ৰমিক আছে অন্যান্য লোকসকল আছে তেওঁলোক সকলো সময়তে অপাৰেট কৰিব পাৰিব অৰ্থাৎ সকলো সময়তে চাহ উদ্যোগৰ কামকাজ চলি থাকিব এই চতুৰ্থটো লকডাউনৰ সময়ত তৃতীয়টো ইয়াত গাইডলাইন দিয়া হৈছে অল warehouse are allowed to operate at all times and personnel required for their operation are allowed to operate all times সকলো ধৰণৰ warehouse সকলো সময়তে অপাৰেশনত থাকিব অৰ্থাৎ সকলো সময়তে কাৰ্যক্ষম হৈ থাকিব আৰু ইয়াৰ লগত জড়িত যিসকল কৰ্মচাৰী আছে তেওঁলোকে সকলো সময়তে নিজৰ কামকাজ চলাই নিব পাৰিব চতুৰ্থটো গাইডলাইন দিয়া হৈছে অল এক্টিভিটিজ ৰিলেটেড টু পিডিএছ অপাৰেশ্যন এফচিআই warehouse railways LPG petroleum delivery services and workers and staff engaged therein are allowed to operate at all times পিডিএছৰ লগত জড়িত এফচিআইৰ লগত জড়িত ৰেল বিভাগৰ লগত জড়িত গেছৰ লগত জড়িত পেট্ৰলিয়ামৰ লগত জড়িত ইয়াৰ লগত জড়িত সকলো কামকাজ সকলো সময়তে অব্যাহত থাকিব সেই কথা অসমত স্পষ্ট কৰি দিয়া হৈছে পঞ্চমটো গাইডলাইন দিয়া হৈছে ই-কমাৰ্চ ফৰ অল কমোডিটিজ ইজ এলাউড Delivery for goods will be allowed till 7 p.m. However, back-end activities, including warehouse, is allowed at all hours. E-commerce অসমত খুলি দিয়া হৈছে সকলো মুহূৰ্তৰ বাবে আৰু 7 বজালৈকে ই-কমাৰ্চ অৰ্থাৎ অনলাইন যিসমূহ ডেলিভাৰী প্ৰক্ৰিয়া আছে এইসমূহ সন্ধিয়া 7 বজালৈকে কৰিব পাৰিব কিন্তু এই ডেলিভাৰীৰ লগত জড়িত আন প্ৰাসংগিক যিসমূহ কাম আছে সেইসমূহ সকলো সময়তে অসমত খোলা থাকিব এই গাইডলাইন আজি অসম চৰকাৰে মাত্ৰ কিছু মুহূৰ্তৰ আগতে প্ৰকাশ কৰিছে ষষ্ঠটো গাইডলাইন কি কোৱা হৈছে অল অটোমোবাইল ডিলাৰশ্বিপ এণ্ড আউটলেটছ আৰ এলাউড টু অপাৰেট বিটুইন 7 AM to 7 PM অৰ্থাৎ গাড়ীৰ যিসমূহ ডিলাৰ আছে বা গাড়ীৰ লগত জড়িত উদ্যোগৰ যিসমূহ প্ৰতিষ্ঠান আছে পুৱা 7 বজাৰ পৰা সন্ধিয়া 7 বজালৈকে অপাৰেট কৰিবলৈ অৰ্থাৎ তেওঁলোক সকলো কামকাজ চলাই নিব পাৰিব সেই কথা অসমত স্পষ্ট কৰি দিয়া হৈছে সাপ্লাই চেইন ৰিলেটেড টু দ্য এসেনশিয়াল ফুড আইটেমছ লাইক মিল্ক ফিশ এণ্ড আদাৰ ইনক্লুডিং ৱৰ্কাৰ্ছ এংগেজ ইন দেয়াৰ আৰ এলাউড টু অপাৰেট এট অল টাইমছ অৰ্থাৎ অত্যাৱশ্যকীয় সামগ্ৰী
গাখীৰ মাছ আৰু অন্যান্য যিসমূহ সামগ্ৰী আছে সেইসমূহ সকলো সময়তে সেইসমূহৰ ব্যৱসায় কৰিব পৰা যাব অৰ্থাৎ অনা নিয়া কৰিব পাৰিব আৰু ইয়াৰ লগত জড়িত যিসকল লোক আছে তেওঁলোকে সকলো সময়তে নিজৰ কৰ্মৰ লগত ব্যস্ত হৈ থাকিব পাৰিব এয়া চতুৰ্থটো গাইডলাইনৰ বাবে এইসমূহ ৰিলেক্সেশ্যন দিয়া হৈছে অষ্টমটো ৰিলেক্সেশ্যন কি দিয়া হৈছে অল এসেনচিয়েল সাৰ্ভিস ইনক্লুডিং কনজাৰভেন্সি সাৰ্ভিসেছ বাই মিউনিচিপেল বডিজ এণ্ড আদাৰ গভৰ্ণমেণ্ট এজেন্সিজ আৰ এলাউড এট অল টাইমছ চৰকাৰৰ যিসমূহ মিউনিচিপেল বডি আছে তেওঁলোকে মিউনিচিপেলিটিয়ে সকলো সময়তে নিজৰ কাম কাজ চলাই নিব পাৰিব নৱম যিটো পইণ্ট দিছে ৰিলেক্সেশ্যনৰ ৰাজ্য চৰকাৰৰ তৰফৰ পৰা প্ৰাইভেট অফিচেছ লোকেট এট দ্য চেম বিল্ডিং এজ দ্য মল অফ আৰ এলাউড টু অপাৰেট as that of a mall are allowed to operate but the shops in the building will not be allowed to open অৰ্থাৎ ব্যক্তিগত খণ্ডৰ কোনো কাৰ্যালয় যদি এটা অট্টালিকাত আছে সেই কাৰ্যালয়সমূহ খুলিবলৈ দিয়া হ'ব কিন্তু সেই অট্টালিকাত যদি শ্বপিং মল আছে সেইসমূহ কিন্তু বন্ধ থাকিব এটো নৱম গাইডলাইন আহিছে দশমটো কি ৰিলেক্সেশ্যন দিয়া হৈছে প্ৰাইভেট মেডিকেল ক্লিনিকছ এণ্ড অপিডিজ ইনক্লুডিং ভেটেনেৰী অপিডিজ শ্যাল বি এলাউড টু ওপেন ব্যক্তিগত খণ্ডৰ যিসমূহ স্বাস্থ্য কেন্দ্ৰ আছে বা মেডিকেল ক্লিনিক আছে সেইবোৰ খোলা থাকিব অপিডি খোলা থাকিব জীৱ জন্তুৰ বাবে যিসমূহ অপিডি আছে সেইসমূহো খোলা থাকিব এই চতুৰ্থটো লকডাউনৰ সময়ত যিটো 31 মেলৈকে ৰাজ্যত থাকিব all standalone and market complex shops shall be allowed to operate till 6 p.m. shops in malls are shall remain closed যিসমূহ অকলশৰীয়াকৈ থকা দোকান আছে নাইবা মাৰ্কেট কমপ্লেক্স আছে অকলশৰীয়াকৈ থকা সেইসমূহ খুলিব পাৰিব সন্ধিয়া 6 বজালৈকে ৰাজ্যত কিন্তু মলৰ ভিতৰত থকা দোকানসমূহ অৰ্থাৎ শ্বপিং মল খোলা নহয় হেতু কথা স্পষ্ট কৰি দিয়া হৈছে অটো ৰিক্সা সাইকেল ৰিক্সা এণ্ড ট্যাক্সি শ্যাল অপাৰেট উইথ ওৱান ড্ৰাইভাৰ এণ্ড টু পেছেঞ্জাৰ মেইনটেইনিং সোশ্যাল ডিস্টেন্সিং অটো ৰিক্সাই হওক বা আন ৰিক্সা আৰু ট্যাক্সিত এজন চালক দুজন যাত্ৰী তেওঁলোকে যাত্ৰা কৰিব পাৰিব কিন্তু তেওঁলোকে সামাজিক দূৰত্বৰ নিয়ম মানি চলিব লাগিব 13 নম্বৰ পইণ্টটো কৈ দিছো প্ৰাইভেট ফ'ৰ হুইলাৰ্ছ আৰ এলাউড উইথ ড্ৰাইভাৰ এণ্ড টু আদাৰ্ছ ব্যক্তিগত চাৰিচকীয়াৰ ক্ষেত্ৰত এজন চালক দুজন যাত্ৰীয়ে যাত্ৰা কৰিব পাৰিব 14 নম্বৰ পইণ্টটো হৈছে ফৰ টু হুইলাৰ্ছ পিলিয়ন ৰাইডিং ইজ এলাউড আইদাৰ ইন ওৱান ফিমেল অৰ ওৱান চাইল্ড আপ টু দ্য এজ অফ 12 ইয়াৰ্ছ ইয়াত তৃতীয়টো লকডাউনত যি নিয়ম আছিলে চতুৰ্থটো তাতে ৰাখিছে দুচকীয়া বাহনৰ ক্ষেত্ৰত দুজনে তেতিয়াহে যাত্ৰা কৰিব যদি পিছৰজন হয় মহিলা নাইবা 12 বছৰৰ তলৰ শিশু হয় আদাৰৱাইজ তেওঁলোকে এলাউ কৰা নাই যে দুচকীয়া দুজন মানুহ উঠাটো all construction work shall be allowed between 7 a.m. to 6 p.m. However, all construction activities relating to the highway construction, flood control works are allowed at all times. সকলো ধৰণৰ নিৰ্মাণ কাৰ্য পুৱা 7 বজাৰ পৰা সন্ধিয়া 6 বজালৈকে চলিব পাৰিব কিন্তু যিসমূহ ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণৰ লগত জড়িত মাথাউৰি নিৰ্মাণৰ লগত জড়িত তেওঁলোকে 24 ঘণ্টাই নিজৰ কাম কৰিব পাৰিব এই চতুৰ্থটো লকডাউনৰ এইসমূহ নিয়ম বেংক এমপ্লয়িজ আৰ এলাউড টু মুভ বিয়ণ্ড 7 p.m. ডিপেণ্ডিং অন নেচেছিটি বেংকত কৰ্মৰত কৰ্মচাৰীসকলে প্ৰয়োজন হ'লে সন্ধিয়া 7 বজাৰ পিছতো অহা যোৱা কৰিব পাৰিব বা তেওঁলোকৰ বেংকৰ কাম কাজ তেওঁলোকে চলাব পাৰিব large standalone shops are allowed to operate with limited number of entrance অৰ্থাৎ যিসমূহ বৃহৎ অকলে থকা দোকান আছে সেইসমূহ খোলাৰ অনুমতি দিয়া হৈছে কিন্তু সীমিত সংখ্যক লোকেৰেহে এই দোকানসমূহ বা এইসমূহ দোকান চলাব পাৰিব media persons and persons engaged in printing newspapers and person engaged in newspaper distribution are allowed to operate at all times সংবাদ মাধ্যমৰ লগত জড়িত লোকসকল বাতৰি কাকতৰ ডিস্ট্ৰিবিউচনৰ লগত জড়িত লোকসকল তেওঁলোকে সকলো সময়তে নিজৰ কাম কাজ চলাই নিব পাৰিব এই চতুৰ্থটো লকডাউনত 19 নম্বৰ পইণ্টটো কোৱা হৈছে city buses intra-district and inter-district buses shall operate with 50% capacity only 50% of total number of buses shall be allowed to operate and only under the authority of ASTC বাস চলিব পাৰিব 50% লোক তেওঁলোকে নিব লাগিব হেয়া লাগিলে ইন্ট্ৰাই হক ইন্টাৰে হক আৰু ASTC ৰ আন্ডাৰত তেওঁলোকে এইসমূহ যি বাহনৰ চলাচল হেয়া অব্যাহত ৰাখিব লাগিব all vehicles which are allowed to ply are not permitted to stop in containment and buffer zone কিন্তু containment আৰু buffer zoneত এই যান বাহনসমূহ ৰব নোৱাৰিব তাৰ পিছত 20 নম্বৰ পইণ্টটো দিয়া হৈছে গভৰ্ণমেণ্ট অফিচিয়েল ফাংচন নৰ্মেলি বাট উইথ ষ্টেগাৰ্ড ফৰ ৱৰ্ক আৱাৰ্ছ ফৰ এমপ্লয়িজ চৰকাৰী কাৰ্যালয় নিয়মৰ মতে চলি থাকিব কিন্তু তেওঁলোকে যিসকল কৰ্মচাৰী আছিলে কৰ্মচাৰীসকলৰ যি শিফ্ট ৱাইজ আছে এই সমগ্ৰ প্ৰক্ৰিয়াটো ভালদৰে নিয়ন্ত্ৰণ কৰিব লাগিব
তাৰ লগত কি কোৱা হৈছে আন এটা গুৰুত্বপূৰ্ণ কথা কোৱা হৈছে ইয়াত বাৰ্বাৰ শ্বপ চেলনছ এণ্ড পাৰ্লাৰ চেল কণ্টিনিউ টু ৰিমেইন ক্ল'জ অৰ্থাৎ চেলুন বন্ধ থাকিব বিউটি পাৰ্লাৰ যি আছিলে এইসমূহ বন্ধ থাকিব হাউএভাৰ হোম ভিজিট উড বি এলাউড আফটাৰ ফলোয়িং হাইজিন এণ্ড চেনিটাইজেশ্যন নৰ্মছ কিন্তু ঘৰত গৈ তেওঁলোকে নিজৰ যি সেৱা চুলি কটাই হওক বা অন্যান্য যি সেৱা সেই সেৱা তেওঁলোকে দিব পাৰিব ঘৰলৈ গৈ তাৰ বাবে তেওঁলোকে চাফ চিকুণতাৰ নিয়ম মানিব লাগিব চেনিটাইজেশ্যনৰ নিয়ম তেওঁলোকে মানি চলিব লাগিব কিন্তু চেলুন বন্ধ থাকিব বিউটি পাৰ্লাৰ ৰাজ্যত বন্ধ থাকিব সেয়া স্পষ্ট কৰি দিয়া হৈছে হাট এণ্ড বজাৰ্ছ ইনক্লুডিং উইকলি মাৰ্কেট চেল ৰিমেইন ক্ল'জ থ্ৰু আউট দ্য ষ্টেট বজাৰ হওক সাপ্তাহিক বজাৰ হওক ৰাজ্যত সম্পূৰ্ণৰূপে এই চতুৰ্থটো লকডাউনত বন্ধ থাকিব লাইভষ্টক কেৰিং ট্ৰাক শ্বেল বি এলাউড টু এণ্টাৰ দ্য ষ্টেট এক্সেপ্ট দ'জ কেৰিং পিগছ গাহৰিক বাদ দি অন্যান্য যিসমূহ সা সামগ্ৰী কঢ়িয়াই আনে ধৰক মুৰ্গীয়ে হওক বা অন্যান্য জীৱ জন্তু যিসমূহ কঢ়িয়াই আনে লাইভষ্টক যিসমূহে কঢ়িয়াই আনে সেইসমূহ ৰাজ্যত অপাৰেট কৰিবলৈ এলাউ কৰা হৈছে যিহেতু আফ্ৰিকান সোৱাইন ফিভাৰৰ বাবে গাহৰিৰ ক্ষেত্ৰত কিছু বাধা দিয়া হৈছে এই চতুৰ্থটো লকডাউনত স্পৰ্টছ এক্টিভিটিজ উইদাউট পাৰ্চন টু পাৰ্চন কণ্টেক্ট এণ্ড স্পেক্টেটৰ শ্বেল বি এলাউড এইটো এটা গুৰুত্বপূৰ্ণ কথা ক্ৰীড়াৰ লগত জড়িত বিভিন্ন কাৰ্যসূচী কৰিব পাৰিব কিন্তু দৰ্শক নাথাকিব অনুশীলন কৰিব পাৰিব বা যদি খেল অনুষ্ঠিতও হয় দৰ্শক নোহোৱাকৈ তেওঁলোকে এই কাম চতুৰ্থটো লকডাউনত চলাই লৈ যাব পাৰিব মুভমেণ্ট অফ দ্য গুড কেৰিয়াৰ্ছ বোথ লেডেন এণ্ড দ্য এমটি শ্বেল বি এলাউড এক্সেপ্ট ইন কণ্টেইনমেণ্ট জ'ন কণ্টেইনমেণ্ট জ'নক বাদ দি সা সামগ্ৰী কঢ়িয়াই নিয়া যিসমূহ বাহন আছে সেইসমূহ বাহন এইদৰে চলাই লৈ যাব পাৰিব দীপাংকৰ এইসমূহ ৰিলেক্সেশ্যন গাইডলাইন আহিছে ইয়াৰ লগতে বহু ৰেষ্ট্ৰিকশ্যন আছে পেনাল্টিজৰ কথাও আজি অসম চৰকাৰৰ তৰফৰ পৰা প্ৰকাশ কৰিছে প্ৰায় 26টাকৈ ৰিলেক্সেশ্যন আজি অসম চৰকাৰে এই চতুৰ্থটো লকডাউনৰ বাবে প্ৰকাশ কৰিছে দীপাংকৰ হয় জ্যোতিদীপ বৈশ্য আপুনি ইতিমধ্যে জনাইছে যে বহুকেইটা ক্ষেত্ৰত ইতিমধ্যে শিথিলতা অনা হৈছে এই চতুৰ্থটো লকডাউনত অসম চৰকাৰৰ পৰা যি জাৰি কৰিছে নতুনকৈ আৰু বহু ক্ষেত্ৰত নতুনকৈ নিয়ম বান্ধি পৰিলক্ষিত হৈছে আমি এই মুহূৰ্তত সেয়া দৰ্শকক জনাব বিচাৰিছোঁ যে লকডাউন কি কি নিষেধ থাকিব অসমত বিশেষভাৱে বহুকেইটা ক্ষেত্ৰত নিষেধ আৰোপ কৰা হৈছে লকডাউন 4ত লকডাউন 4.0 বহুতকেইটা ৰাজহুৱা স্থান আৰু কৰ্মস্থানত মাস্ক পিন্ধাটো বাধ্যতামূলক কৰা হৈছে ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰে সেই কথা ইতিমধ্যে ঘোষণা কৰিছিলে কালি যি গাইডলাইন প্ৰকাশ কৰিছিলে তাত উল্লেখ কৰিছিলে ৰাজহুৱা স্থানত মাস্ক পিন্ধা বাধ্যতামূলক ৰাজহুৱা স্থান আৰু বাছত যাত্ৰা কৰোঁতে সামাজিক দূৰত্ব মানি চলিব লাগিব আৰু সামাজিক দূৰত্ব বৰ্তাই চলা সকলো স্থানতে বাধ্যতামূলক কৰা হৈছে 5 বছৰৰ তলৰ শিশু থকা মহিলাই 31 মেলৈ কাৰ্যালয়লৈ আহিব নালাগে বুলি উল্লেখ কৰিছে এই গাইডলাইনত আৰু ইয়াৰ লগতে উল্লেখ কৰিছে যে 10 বছৰৰ তলৰ শিশু আৰু গৰ্ভৱতী আৰু বৃদ্ধ লোকসকল বিনা কাৰণত বাহিৰলৈ আহিব নোৱাৰিব আৰু ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰৰ যি গাইডলাইন তাতো উল্লেখ কৰা হৈছে 10 বছৰৰ তলৰ শিশু লগতে বৃদ্ধ লোকসকলৰ ক্ষেত্ৰত আৰু সকলো বিদ্যালয় কলেজ শিক্ষানুষ্ঠান বন্ধ থাকিব ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰৰ ফালৰ পৰা এই নিৰ্দেশনা জাৰি কৰা হৈছে আৰু ৰাজ্য চৰকাৰৰ এই নিৰ্দেশনা লগতে ক্লাব জিম সুইমিং পুল শ্বপিং কমপ্লেক্স বন্ধ থাকিব আৰু এই কথাও উল্লেখ কৰিছে এই চতুৰ্থটো লকডাউনত আৰু সকলো সামাজিক আৰু ধৰ্মীয় অনুষ্ঠান বন্ধ থাকিব এই চতুৰ্থ লকডাউন চলি থকাৰ সময়ছোৱাত অৰ্থাৎ 31 মেলৈ সকলো ধৰণৰ সামাজিক কাম-কাজ বন্ধ থাকিব আৰু শেষকৃত্যত 20 জন লোক আৰু বিবাহ অনুষ্ঠানত 50 জন লোক উপস্থিত থাকিব পাৰিব বুলি উল্লেখ কৰিছে এই গাইডলাইনত আমি ইতিমধ্যে জনাইছো দৰ্শকসকলক আৰু লকডাউন 4ত এইখিনি কথা উল্লেখ কৰা হৈছে বিশেষভাৱে আৰু নিষেধ আৰোপ কৰা হৈছে বহুকেইটা ক্ষেত্ৰত আমি জ্যোতিদীপ বৈশ্যৰ ওচৰলৈ পুনৰ গৈছোঁ জ্যোতিদীপ বৈশ্য ইতিমধ্যে বহুকেইটা ক্ষেত্ৰত নিষেধ আৰোপ কৰা হৈছে লকডাউন 4ত ৰাজ্য চৰকাৰৰ তৰফৰ পৰাও এই নিৰ্দেশনা ইতিমধ্যে জাৰি কৰিছে আপুনি সবিশেষ কি জনাব হয় ইতিমধ্যে আমি জনাইছোঁ টাইমিটাৰ দৰ্শকক কেন্দ্ৰই ইতিমধ্যে যথেষ্ট নিষেধাজ্ঞা দিছে চতুৰ্থটো লকডাউনৰ বাবে 4.0ৰ বাবে যিসমূহ নিষেধাজ্ঞা দিয়া হৈছে আৰু মুখ্য সচিবে এই কথা নিজৰ টুইটাৰ একাউণ্টত প্ৰকাশ কৰিছে মই কুমাৰ সঞ্জয় কৃষ্ণৰ টুইটাৰ একাউণ্টত লৈ গৈছোঁ য'ত তেওঁ এই অৰ্ডাৰটোৰ কথা উল্লেখ কৰিছে প্ৰহিবিটৰী ছেক্টৰছ অৰ্থাৎ কি এই মুহূৰ্তত বাধা থাকিব চতুৰ্থটো লকডাউনত বা কি কঠোৰ নিয়ম থাকিব সেই কথা স্পষ্টভাৱে উল্লেখ কৰা হৈছে ৱেৰিং অফ ফেচ মাস্ক ইজ কম্পালচৰি ইন অল পাব্লিক এণ্ড ৱৰ্ক প্লেচেছ অৰ্থাৎ ৰাজহুৱা স্থানত আৰু কৰ্ম সংস্থাপনত মাস্ক পিন্ধাটো কম্পালচৰি কৰা হৈছে বাধ্যতামূলক কৰা হৈছে দ্বিতীয়তে কোৱা হৈছে ছ'চিয়েল ডিষ্টেন্সিং শ্বেল বি ফলোড বাই অল পাৰ্চনছ ইন পাব্লিক প্লেচেছ এণ্ড ইন ট্ৰান্সপৰ্ট সামাজিক দূৰত্ব সকলোৱে ৰাজহুৱা স্থানত আৰু যেতিয়া তেওঁলোকে যাত্ৰা কৰিব সেই সময়ত মানি চলিব লাগিব ফিমেল এমপ্লয়িজ both in private and public with children below 5 years of age are not to attend office till 31st May 2020 when this will be reviewed যিসকল মহিলাৰ 5 বছৰতকৈ কম বয়সৰ শিশু আছে হেয়া লাগিলে তেওঁলোকে ব্যক্তিগত খণ্ডতেই চাকৰি কৰক নাইবা ৰাজহুৱা খণ্ডতে তেওঁলোকে চাকৰি কৰক বা চৰকাৰী খণ্ডতে তেওঁলোকে চাকৰি কৰক তেওঁলোকে 31 মেলৈকে কাৰ্যালয়লৈ আহিব
নালাগে এইটো এটা গুৰুত্বপূৰ্ণ কথা উল্লেখ কৰা হৈছে 31 মেৰ পিছত পুনৰ এই বিষয়টো ৰিভিউ কৰা হ'ব ইয়াৰ ওপৰত পৰ্যালোচনা কৰা হ'ব পৰৱৰ্তী সিদ্ধান্ত চৰকাৰে ল'ব ৰাজ্য চৰকাৰে তাৰ লগতে কৈছে অল ডমেষ্টিক এণ্ড ইণ্টাৰনেশ্যনেল এয়াৰ ট্ৰেভেল অফ দ্য পেছেঞ্জাৰ এক্সেপ্ট ফৰ মেডিকেল ছাৰ্ভিচেছ এয়াৰ এম্বুলেন্স এণ্ড ফৰ চিকিউৰিটি পাৰ্পাছ আৰ পাৰ্মিটেড ফৰ চিকিউৰিটি পাৰ্পাছ এজ পাৰ্মিটেড যিসমূহ কেন্দ্ৰই যি নিৰ্দেশনা দিছে যে ঘৰুৱা বিমান হওক আন্তঃৰাষ্ট্ৰীয় বিমানৰ এয়া ভ্ৰমণ কৰিব নোৱাৰিব মেডিকেল পাৰ্পাছত পাৰিব এয়াৰ এম্বুলেন্স হ'লে পাৰিব আৰু নিৰাপত্তাজনিত কাৰণত হ'লে পাৰিব তাৰ বাহিৰে আন কাৰণত কোনো ধৰণৰ বিমান সেৱা নচলে সেয়া স্পষ্ট কেন্দ্ৰই যি কৈছে ৰাজ্যই একে কথা কৈছে পাৰ্চনছ এভভ 65 years of age person with morbidities and pregnant women and children below the age of 10 years shall stay at home except for essential and health purposes এয়া বাৰে বাৰে কেন্দ্ৰই কৈছে ৰাজ্যই কৈছে যে 65 বছৰতকৈ ঊৰ্ধ্বৰ ব্যক্তি ঘৰত থাকিব কৈছে যিসকল জটিল ৰোগত আক্ৰান্ত ঘৰত থাকিব কৈছে গৰ্ভৱতী মহিলা ঘৰত থাকিব কৈছে 10 বছৰতকৈ কম বয়সৰ শিশু ঘৰতেই থাকিবলৈ আহ্বান জনোৱা হৈছে হেল্থ ইমাৰ্জেঞ্চি আৰু অত্যাৱশ্যকীয় কাৰণ হলেহে তেওঁলোকক ওলাই অহাৰ বাবে আহ্বান কৰা হৈছে অল পেছেঞ্জাৰ মুভমেণ্ট বাই ট্ৰেইনছ এক্সেপ্ট ফৰ চিকিউৰিটি পাৰ্পাছ এণ্ড পাৰ্পাছ ফৰ এজ পাৰ্মিটেড বাই মিনিষ্ট্ৰী অফ হোম এফেয়াৰ্ছ এণ্ড আছাম গভৰ্ণমেণ্ট ইণ্টাৰষ্টেট বাছেছ ফৰ পাব্লিক ট্ৰান্সপৰ্ট এণ্ড প্ৰাইভেট ভেহিকলছ এক্সেপ্ট এজ পাৰ্মিটেড বাই ষ্টেট গভৰ্ণমেণ্ট আন এটা কোৱা হৈছে যে ইণ্টাৰষ্টেট মুভমেণ্ট অফ দ্য বাছেছ উইল বি এলাউড অনলি আফটাৰ মিউচুৱেলি এগ্ৰিড আণ্ডাৰষ্টেণ্ডিং বিটুইন কনচাৰ্ণ ষ্টেট এখন ৰাজ্যৰ পৰা আন এখন ৰাজ্যলৈ বাছ সেৱা একমাত্ৰ দুইখন ৰাজ্যৰ মাজত তেওঁলোকে এটা সহমতত অহাৰ পাছতহে বিষয়টোৰ ওপৰত সহমতত অহাৰ পাছতহে এই বাছসমূহ যাত্ৰা কৰিবলৈ তেওঁলোকক অনুমতি দিয়া হ'ব All school, colleges, educational, training, coaching institute shall remain closed. কেন্দ্ৰই কৈছিলে সকলো ধৰণৰ শিক্ষানুষ্ঠান বন্ধ থাকিব অসমতো 31 তাৰিখলৈকে বিদ্যালয় কলেজ এডুকেশ্যনেল ইনষ্টিটিউট ট্ৰেইনিং ইনষ্টিটিউট কোচিং ইনষ্টিটিউট সকলো বন্ধ থাকিব however online and distance learning shall be permitted যেটো কোৱা হৈছে যে অনলাইনত যদি যিমান পাৰি অনলাইনত সকলোকে শিক্ষা দি থকাৰ বাবে আহ্বান কৰা হৈছে hotel restaurants and other hospitality services other than those used for housing health police government official healthcare workers stranded persons including tourists and those used for quarantine facilities shall remain closed অৰ্থাৎ এয়া কেন্দ্ৰ আৰু ৰাজ্যৰ একদম একে গাইডলাইন হোটেল ৰেষ্টুৰেণ্ট যিসমূহ জড়িত হৈ আছে হেল্থ ওয়াৰ্কাৰৰ ক্ষেত্ৰত পুলিচৰ ক্ষেত্ৰত চৰকাৰী কৰ্মচাৰীৰ ক্ষেত্ৰত আবদ্ধ হৈ থকা শ্ৰমিকসকলৰ ক্ষেত্ৰত এইসমূহ চলি থাকিব যিসমূহ কোৱাৰেণ্টাইনৰ বাবে সেইসমূহ থাকিব কিন্তু তাৰ ক্ষেত্ৰতো কিছু বাধা আছে বাধাবিলাক কেন্দ্ৰই যি বাধা দিছে ৰাজ্য চৰকাৰেও সেই বাধা প্ৰদান কৰিছে হুবহু একে ৰাখিছে অল সিনেমা হলছ shopping malls gymnasium swimming pools entertainment parks theaters bars auditoriums assembly of halls and similar places shall remain closed কেন্দ্ৰই কোৱাৰ দৰে হুবহু কথা ৰাজ্য চৰকাৰে কৈছে সিনেমা হল শ্বপিং মল জিম সুইমিং পুল এণ্টাৰটেইনমেণ্ট পাৰ্ক থিয়েটাৰ বাৰ অডিটৰিয়াম এছেম্বলি হল আদি 31 তাৰিখলৈকে সম্পূৰ্ণৰূপে বন্ধ থাকিব অল social political entertainment academic cultural religious functions other gatherings are not allowed সামাজিক ৰাজনৈতিক মনোৰঞ্জনধৰ্মী শৈক্ষিক সাংস্কৃতিক ধৰ্মীয় কোনো ধৰণৰ অনুষ্ঠান অনুষ্ঠিত ৰাজহুৱা অনুষ্ঠান অনুষ্ঠিত কৰিব নোৱাৰিব কেন্দ্ৰই কৈছে ৰাজ্যই কৈছে 31 তাৰিখলৈকে however not more than 50% for marriage and not more than 20% for funerals last rites may be allowed maintaining social distancing বিবাহৰ ক্ষেত্ৰত কেন্দ্ৰই কৈছিলে 50 জন মানুহ সৰ্বাধিক তেওঁলোকে সামাজিক দূৰত্ব মানিব লাগিব ৰাজ্যই একে কথা কৈছে কোনো ব্যক্তিৰ মৃত্যু হলে অন্ত্যেষ্টিক্ৰিয়াৰ ক্ষেত্ৰত কেন্দ্ৰই কৈছিলে 20 জনতকৈ অধিক নহয় 20 জনে থাকিব পাৰিব সামাজিক দূৰত্ব মানি ৰাজ্যয়ও হে একে কথা উল্লেখ কৰিছে All religious places of worship shall be closed for public religious congregation are strictly prohibited কোনো ধৰণৰ ধৰ্মীয় অনুষ্ঠান জনতাৰ বাবে বা ৰাইজৰ বাবে সম্পূৰ্ণৰূপে বন্ধ থাকিব খুলিব নোৱাৰিব ধৰ্মীয় অনুষ্ঠানত যদি কোনোবা গুট খাই স্ট্ৰিক্টলি প্ৰহিবিটেড এই শব্দটো ব্যৱহাৰ কৰিছে কঠোৰভাৱে এয়া নিষেধাজ্ঞা আৰোপ কৰা হৈছে ধৰ্মীয় অনুষ্ঠানত কোনো যাব নোৱাৰিব জনতা যাব নোৱাৰিব হেয়া স্পষ্ট কৰি দিয়া হৈছে কনজাম্পশন অফ লিকাৰ পান গুটখা টবেকো এটসেট্ৰা ইন পাব্লিক প্লেস ইজ স্ট্ৰিক্টলি নট এলাউড ৰাজহুৱা স্থানত সুৰাপান কৰিব নোৱাৰিব পান খাব নোৱাৰিব গুটখা খাব নোৱাৰিব টবেকো অৰ্থাৎ ধপাত সেৱন কৰিব নোৱাৰিব হেয়া নিষিদ্ধ ৰাজহুৱা স্থানত কৰি দিছে চৰকাৰে স্পিটিং ইন পাব্লিক এণ্ড ৱৰ্ক প্লেচেছ উইল বি পানিশেবল উইথ ফাইন এইটো এটা গুৰুত্বপূৰ্ণ কথা ৰাজহুৱা স্থানত থুই পেলোৱা আৰু নাইবা
কৰ্মস্থানত যদি আপোনালোকে থু খেকাৰ পেলোৱা অভ্যাস আছে সেয়া ত্যাগ কৰক কাৰণ জৰিমনা বিহাৰ বাবে ইতিমধ্যে ৰাজ্য চৰকাৰে এই সিদ্ধান্ত গ্ৰহণ কৰিছে এইসমূহ অসম চৰকাৰৰ তৰফৰ পৰা যি গাইডলাইন দিয়া হ'ল দীপাংকৰ কালি দেখিবলৈ পোৱা গৈছিলে কেন্দ্ৰই লকডাউন 4.0 বাবে যিসমূহ গাইডলাইন দিছিলে ৰাজ্যও আজি 4.0 বাবে গাইডলাইন দিছে গাইডলাইনসমূহ যথেষ্ট সাদৃশ্যতা আছে তাৰ মাজত কিছু পৰিমাণে হাল হলনি কৰাও পৰিলক্ষিত হৈছে সেয়া আটাইতকৈ গুৰুত্বপূৰ্ণ আপডেট দীপাংকৰ হয় জ্যোতিদীপ বৈশ্য এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আমি দৰ্শকলৈ ইতিমধ্যে দেখুৱাইছোঁ আৰু ৰাজ্য চৰকাৰৰ তৰফৰ পৰা এনেদৰে গাইডলাইন প্ৰকাশ কৰিছে যি লকডাউন 4.0 বাবে এই গাইডলাইন প্ৰকাশ কৰা হৈছে আৰু ইতিমধ্যে কেন্দ্ৰই কালি সন্ধিয়াৰ ভাগত প্ৰকাশ কৰিছে গাইডলাইন লকডাউন 4.0 বাবে আৰু আজি ৰাজ্য চৰকাৰৰ তৰফৰ পৰা এই গাইডলাইন প্ৰকাশ কৰা হৈছে বহুকেইটা দিশত গুৰুত্ব আৰোপ কৰা দেখিবলৈ পোৱা গৈছে আৰু শিথিলতা আনিছে বহু ক্ষেত্ৰত আৰু সান্ধ্যায়ন 7 বজাৰ পৰা সন্ধিয়া 7 বজাৰ পৰা পুৱা 7 বজালৈ ৰাজ্যত অব্যাহত থাকিব আৰু সেই সময়ছোৱাত কোনো ধৰণৰ জৰুৰীকালীন সেৱাৰ বাহিৰে সকলো সেৱা বন্ধ থাকিব সেই সময়ছোৱাত আৰু তাৰ বাহিৰেও আৰু বহুকেইটা ক্ষেত্ৰত নিষেধো আৰোপ কৰা হৈছে আৰু সামাজিক ধৰ্মীয় অনুষ্ঠান সম্পূৰ্ণৰূপে বন্ধ থকাৰ কথা উল্লেখ কৰিছে লগতে ৰাজহুৱা স্থান আৰু কৰ্মস্থানত মাস্ক পিন্ধাও বাধ্যতামূলক কৰা হৈছে